আজিকালিৰ সময়ত মোবাইল ফোনৰ দুনিয়াত আইফোন বুলি ক'লে সকলোৱে এক বিশেষ মৰ্যাদা প্ৰদান কৰে। আইফোন আমাৰ সাধাৰণ শ্ৰেণীৰ বাবে সকলোৰে সপোনৰ মোবাইল ফোন বুলি ক'ব পাৰি। এই আইফোন ভাৰতবৰ্ষত কেইদিনমান আগলৈকে চাইনাৰ পৰা ইম্পৰ্ট কৰি আহিছিল। কিন্তু মেক ইন ইণ্ডিয়াৰ প্ৰচেষ্টাত আমেৰিকাৰ লগত ভাৰতবৰ্ষৰ চুক্তি হোৱা অনুযায়ী আইফোনৰ মেনুফেকচাৰিং হাব ইণ্ডিয়াত খোলাৰ অনুমতি দিছিল। আপুনি শুনি আচৰিত হ'ব যে 2022-2023 বৰ্ষত $1 আৰব এপল আইফোন আমাৰ দেশত বনাই বাহিৰৰ দেশলৈ এক্সপৰ্ট কৰিছে। এই সংখ্যা মাত্ৰ এপ্ৰিলৰ পৰা আগষ্ট মাহৰ ভিতৰত বনাই ইতিহাসৰ পাতত অংকন কৰিছে। চাইনাই পৃথিৱীৰ 98% আইফোন অকলেই মেনুফেকচাৰিং কৰে। কিন্তু আমেৰিকাৰ লগত সম্বন্ধৰ অৱনতি ঘটাৰ পিছত ভাৰতৰ লগত চুক্তিত স্বাক্ষৰিত হৈছে। চাইনাই বছৰত 23 কৰোৰ আইফোন তৈয়াৰ কৰে, য'ত ভাৰতে মাত্ৰ 30 লাখ আইফোন তৈয়াৰ কৰি আছে। আৰু এই 30 লাখ আইফোনৰ অধিকাংশই ইউৰোপ আৰু মিডল ইষ্ট কাণ্ট্ৰিত এক্সপৰ্ট কৰিব। ভাৰতবৰ্ষত এপল কোম্পানীৰ টাইৱান বেছড কণ্ট্ৰাক্টৰ যেনে ফক্সকন টেকনলজি গ্ৰুপ, ৱেষ্টাৰ্ণ কৰ্পোৰেচন আৰু পাগাথ্ৰন কৰ্পোৰেচন কোম্পানীয়ে ছাউথ ইণ্ডিয়াত আইফোনৰ প্ৰতিটো মডেল বনোৱাত ব্যস্ত হৈ আছে। বৰ্তমানলৈকে ভাৰতবৰ্ষই 100 কৰোৰৰ ওপৰত আইফোন এক্সপৰ্ট কৰিছে আৰু এই হিচাপত এই বছৰৰ শেষলৈকে 250 কৰোৰৰ ওপৰত আইফোন এক্সপৰ্ট কৰিব বুলি ধাৰণা কৰা হৈছে। এই মেনুফেকচাৰিং হাব মেক ইন ইণ্ডিয়া প্ৰজেক্টৰ কাৰণে সম্ভৱ হৈছিল। মেক ইন ইণ্ডিয়া 2014 চনত ড্ৰিম প্ৰজেক্ট হিচাপে লাগু কৰা গৈছিল আৰু সেই হিচাপত PLI স্কিম দিয়া দেখা গৈছিল আৰু ইয়াৰ ফলত কোম্পানীবিলাকে প্ৰডাক্টিভ লিংক ইনচেণ্টিভ দিয়া দেখা পোৱা গৈছিল।